Namaskar, my LIla Devi. Another video lo aisu, kapur lo aisu. Rocket designer anisu. Ezor begonia. Begonia kintu red marisu. Begonia red marisu. Aru muga color re apunar mane rocket dot. Asal tu enake heavy ke di disu. Aru yat side pari thikiba asal thikiba gaat ekonai. Gaatu khali. Aru yade mina ase red mina. Sab kiman thuniya laise. Thuniya laise na kapur sir. আৰু আপোনাৰ মই দেখাই দিম মেখেলাখন ব্ৰকেট কৈছোঁ মেখেলাখন সব কিমান হেভিকে দিয়া হৈছে এখন মেখেলা মেখেলাখন হেভিকে দিছোঁ কৈছোঁ মুগা কালৰৰ আৰু ৰঙাৰে মিনা আছে বেঙুনীয়াত ৰঙা মাৰিছোঁ তাৰ পিছত আপোনাৰ দেখাই দিম ব্লাউজ পিছটো একদম পুৰা হাতখনত কিমানখিনি লাগিব গোটেই হাতখন আপোনাৰ 6 ইঞ্চি হাত 7 ইঞ্চি হাত আপোনাৰ আহি যাব Side party. Go window. Start beside a more Halaga couple the highest day for some of it. Is there a punar Bengunia pink Madison? Aru pink get a full disc. Can name Mozala is a couple. It's a assault, it's a Oh, better cover for good question. Can it Tunia? No, it's a Dutakalara, he said. বেলেগ ধুনীয়া হৈছে কাপোৰযোৰ ফটোত তেনেবা ফটোত গম পোৱা হোৱা নাই কিন্তু মানে একচুৱেলি কাপোৰযোৰ বহুত ধুনীয়া হৈছে নাই এটো এৰা কথাই কলে অনুচে নহব আপুনি নেৰি পাৰে মেখেলা মেখেলাখন দেখাই দিম মেখেলাখন চাই লওক এইখন মেখেলা তাৰ পিছত আপোনাৰ মেখেলা হৈ গ'ল চাদৰ হৈ গ'ল এতিয়া আহিল ব্লাউজ পিস আৰু সাইড পাৰি ব্লাউজ পিস আৰু সাইড পাৰি ইয়া আপোনাৰ ব্লাউজ পিসত থাকিব আপোনাৰ এইকেইটা এইকেইটা কাপোৰ ব্লাউজ পিস এইকেইটা আপোনাৰ সাইড পাৰি বহুত ধুনীয়া কাপোৰ এজৰ লাগিব 4500 টকা দাম আৰু মই দামবিলাক কৈয়ে দিওঁ তথাপিতো মানুহে দামটো কৈ দিব বুলি কৈয়ে থাকে কিয় বা ভিডিঅত নাজানো মই কিন্তু প্ৰত্যেক কাপোৰৰ 4500 টকা পদ্মিনী কেঁচা পাত 4500 টকা মাৰ্কা মাৰা ৰেট তাৰপিছত এজোৰ বহুত ধুনীয়া এজোৰ ক্ৰীম ক্ৰীম কালাৰ ক'ব পাৰে লাইট য়েল' ক'ব পাৰে এইটো কি কালাৰ ক'ব ক্ৰীম চাব চাদৰ লেমন য়েল' ক'ব ন এইখন মেখেলা বহুত ধুনীয়া এইযোৰ কাপোৰ পিন্ধিলে আৰু যিকোনো অনুষ্ঠানতে পিন্ধিব পাৰিব বহুত ধুনীয়া লাগিছে চাইড পাৰি ব্লাউজ পিচ ব্লাউজত এইকেইটা থাকিব যাক লাগিব অৰ্ডাৰ কৰিব 4500 টকা দাম পদ্মিনী কেঁচা পাত হয় আজি আহি গৈছে কাপোৰ গতিকে আপোনালোকক দেখাই দিছোঁ গৰমৰ কাৰণে ঠাণ্ডা ঠাণ্ডা কুল কুল কাপোৰ এইযোৰ সব এইযোৰটো মোৰ বহুত ভাল লাগিছে দেখিছে কালাৰটো মসুৰ কালাৰ সেউজীয়াৰে মিনা আছে ওচৰৰ পৰা বেছি ভাল লাগে ফটোত তেনেকে ধৰিব পৰা নাই কাপোৰৰ ৰংটো কিন্তু একদম মাইণ্ড ব্লোয়িং ৰং মেখেলা ৰংটো বহুত ধুনীয়া না চিম্পল গৰ্জিয়াস কাপোৰ যিয়ে ভাল পায় চাইড পাৰি ব্লাউজ পিচ 4500 টকা দাম আৰু লাষ্ট এজোৰ দেখাই দিওঁ কেনে লাগিছে
যে মজা কাপড় কাপড় যে মজা মর মই যে মনিডাল পিন্ধিছো এই সেটটো লগত আহি যাব ও বঢ়িয়া বাইদ এরা ব্লাউজ পিস তো মানে বুটা আছে বুটা দিয়া আছে কাপড় যে তো ভাল লাগিছে মোৰ তো বহুত পছন্দ হৈছে আৰু যদি ৰাইজে নলয় বেছি দিন ৰাখিব পাৰিম যে দোকানত ৰখা নাই কিমান মজা লাগিছে 4,500 টকা এই কাপোৰযোৰৰ লগত এনেকুৱা ছেট এটা পিন্ধি যাব যিকোনো অনুষ্ঠানতে যাব গৰমৰ দিনত আপুনি পিন্ধিব ঠাণ্ডা ঠাণ্ডা কুলকুল লাগিব গৰ্জিয়াছ লাগিব 4,500 টকা পদ্মিনী কেঁচাবাজী আজিৰ ভিডিঅ'টো ইমানখিনিয়ে ভালে ভালে থাকক সকলোৱে নমস্কাৰ।